নমস্কাৰ সদাৰ সাৰ্ভেসকল আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনী কান্ত ডেকালৈ স্বাগতম জনাইছো সাৰ্ভেসকল যেতিয়া আপোনালোকে HLO এপ্লিকেশনটো খুলি প্ৰথম এই নিউ হাউসহোল্ড এন্ট্ৰিত ক্লিক কৰিব অৰ্থাৎ প্ৰথম যেটো অপচন তাৰ পিছত এতিয়া আপোনালোকৰ পপ আপ আহিব তাত আপোনালোকৰ এই বিল্ডিং নাম্বাৰ আৰু সেন্সাস হাউস নাম্বাৰ ওলাই আৰু লাইন নাম্বাৰ ওলাই এই তিনটা অপচন হেই পপ আপটোত ওলাই এতিয়া তাত দুটা অপচন আছে মানে এই আৰু দুটা অপচন আছে এটা হৈছে ৰিপিট আৰু আনটো হৈছে নিউ এতিয়া আজিৰ ভিডিওটোৰ জৰিয়তে ৰিপিট অপচনটোৰ কাম কি নিউ অপচনটোৰ কাম কি হেইটো আমি বুজিবৰ কাৰণে চেষ্টা কৰিম সাৰ্ভেসকল যেতিয়া আপোনালোকে নিউ হাউসহোল্ড এন্ট্ৰিত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে প্ৰথম ফাৰ্স্ট লাইনটোত আপোনালোকৰ আহিব লাইন নাম্বাৰৰ পিছত আহিব এই বিল্ডিং নাম্বাৰ তাৰ পিছত আহিব সেন্সাস হাউস নাম্বাৰ এতিয়া কেতিয়া আপোনালোকে ৰিপিট কৰিব বা ৰিপিট অপচনটোৱে কি বুজাব বা আপোনালোকৰ এই নিউ অপচনটোৱে কি বুজাব যদি আপুনি এটা বিল্ডিং বাৰে বাৰে ব্যৱহাৰ কৰিব লাগিব তেতিয়া আপুনি ৰিপিট অপচনটো ক্লিক কৰিব অৰ্থাৎ ধৰা হল এঘৰ ঘৰত কোনো এঘৰ মানুহৰ ঘৰত গৈছে তেওঁলোকৰ দুটা ফ্যামিলি আছে দুটা ফ্যামিলিয়ে বেলেগ খায় এটা প্ৰিমাইছৰ ভিতৰতে আছে গতিকে তেওঁলোকৰ বিল্ডিং নাম্বাৰ এটা হল সেন্সাস হাউস নাম্বাৰ দুটা হল এই ক্ষেত্ৰত কি কৰিব লাগিব আপুনি যেতিয়া বিল্ডিং নাম্বাৰটো দিলে দি এটা সেন্সাস হাউস এন্ট্ৰি কৰিলে অৰ্থাৎ দুটা ফ্যামিলি বিল্ডিং নাম্বাৰটো ধৰা হল 50 বিল্ডিং নাম্বাৰ দিলে দি এটা ফ্যামিলি এন্ট্ৰি কৰিলে কিন্তু একে প্ৰিমাইসেছৰ ভিতৰতে আছে গতিকে 2 নম্বৰ ফ্যামিলিটোৰ কাৰণেও বিল্ডিং নাম্বাৰ 50 হ'ব গতিকে এই ক্ষেত্ৰত আপুনি কি কৰিব লাগিব 2 নম্বৰ যেটো ফ্যামিলিটোৰ এন্ট্ৰি কৰিবৰ কাৰণে বিল্ডিং নাম্বাৰটো আপুনি কি কৰিব লাগিব ৰিপিট কৰিব লাগিব অৰ্থাৎ 50 নম্বৰ বিল্ডিংত দুটা সেন্সাস হাউস আছে এতিয়া নিউ অপচনটোৱে কি বুজায় নিউ অপচনটোৱে এটো বুজাব যেতিয়া আপুনি নতুন এন্ট্ৰি কৰিব তেতিয়া আপোনাৰ নিউ অপচনটোৰ প্ৰয়োজন হ'ব অৰ্থাৎ ইতিমধ্যে আপুনি কি পালে 50 নম্বৰ বিল্ডিংত দুটা হাউসহোল্ড পালে সেইখিনি কমপ্লিট হৈ গল যেতিয়া আপুনি 51 নম্বৰ বিল্ডিংটোত যাব 51 নম্বৰ বিল্ডিংটোত গলে আপোনাৰ যেটো এই বিল্ডিং নাম্বাৰ আছে বিল্ডিং নাম্বাৰৰ তলতে মানে যত বিল্ডিং নাম্বাৰ ভৰোৱা ঠাই আছে তাতে তলত দুটা অপচন আছে ৰিপিট আৰু নিউ ৰিপিটটো ইতিমধ্যে কলো এটা বিল্ডিংত দুটা এন্ট্ৰি কৰিব লাগিলে ৰিপিট কৰিব এতিয়া নেক্সট ঘৰখনত যেতিয়া গল যোৱাৰ লগে লগে যেতিয়া বিল্ডিং নাম্বাৰ চেঞ্জ কৰিব লাগিব তেতিয়া আপুনি কি কৰিব নিউত ক্লিক কৰিব আৰু নিউত ক্লিক কৰাৰ লগে লগে কি হ'ব আপোনাৰ যেটো বিল্ডিং নাম্বাৰটো আপোনাৰ 50 ৰ পৰা 51 লৈকে আহি যাব ঠিক হেইদৰে সেন্সাস হাউসৰ ক্ষেত্ৰটো আপুনি কৰিব লাগিব যেহেতু সেন্সাস হাউস সকলোৰে কাৰণে নতুন হয় সকলোৰে কাৰণে এই বেলেগ হয় গতিকে সেন্সাস হাউস যেতিয়া ভৰাব লাগিব প্ৰথম যেটো পপ আপ আছে লাইন নাম্বাৰ বিল্ডিং নাম্বাৰ সেন্সাস হাউস নাম্বাৰ গতিকে সেন্সাস হাউস যেতিয়া ভৰাব আপুনি লাগিব তাত আপুনি কি কৰক প্ৰথমতে এই যদি নতুন হয় নিউ কৰক আৰু যদি এটা সেন্সাস হাউসতে যদি দুটা ফ্যামিলি আছে তেতিয়া হলে আপোনালোকে কি কৰক ৰিপিট কৰক অৰ্থাৎ সেন্সাস হাউস ৰিপিটৰ যেটো সম্ভাৱনীয়তা হেতু বহুত বেছি কম সেন্সাস হাউস প্ৰায়ে নিউ কৰিব লাগিব কিন্তু বিল্ডিং প্ৰায়ে আপুনি কি কৰিব লাগিব ৰিপিট কৰিব লাগিব কাৰণ এটা বিল্ডিংত ভালেই কেতিয়াও সেন্সাস হাউস থাকিব পাৰে সাৰ্ভেসকল ভিডিওটো যদি এইখিনি কথা কলো আপোনালোকে যদি ভিডিওটো ভাল পাইছে অনুগ্ৰহ কৰি চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু এনেকুৱা ধৰণৰ ভিডিওসমূহ আপুনি আপোনালোকৰ লগৰ শিক্ষক বন্ধু বান্ধৱী সকললৈকেও ফৰৱাৰ্ড কৰিব বুলি আশা কৰিলো ধন্যবাদ সদা সাৰ্ভেসকল নলিনী কান্ত ডেকা নামৰ ইউটিউব চেনেলটো হৈছে এটি শিক্ষামূলক ইউটিউব চেনেল এই চেনেলটোৰ জৰিয়তে আমি শিক্ষক ছাত্ৰ-ছাত্ৰী অভিভাৱক আৰু বিদ্যালয়ৰ কাৰণে উপযোগী কিছু ভিডিও প্ৰস্তুত কৰিবৰ কাৰণে চেষ্টা কৰো আপুনি যদি পোন প্ৰথমবাৰৰ কাৰণে এই চেনেলটো চাইছে অনুগ্ৰহ কৰি চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু অল নটিফিকেশন প্ৰেছ কৰি থব